নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোক সকলোৱে ইতিমধ্যে গম পাইছে যে আমাৰ অসমত ৩২,০০০ ভেকেন্সি মুকলি কৰি দিয়া হ'ব অতি সোনকালে। গতিকে আপোনালোকে সেই ৩২,০০০ ভেকেন্সিৰ বাবে ভালদৰে প্ৰিপাৰেশ্যন কৰি থাকিব। আৰু আজি মই গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামৰ বাবে কেইটামান 20টা গুৰুত্বপূৰ্ণ জিকে কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকিব। এতিয়া আহক আমি বেছি দেৰি নকৰি কুৱেশ্যনসমূহলৈ আগবাঢ়ো। প্ৰথম কুৱেশ্যনটো আছে, হাউ লং ডাজ ইট টেক ফৰ ছানলাইট টু ফল অন আৰ্থ? অৰ্থাৎ ইয়াত কৈছে যে সূৰ্যৰ পোহৰ পৃথিৱীত পৰিবলৈ কিমান সময় লাগে। আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে আপোনালোকে ভাবকচোন। ইয়াৰে এনচাৰটো হ'ব অপশ্যন চি, 8 মিনিট 16 ছেকেণ্ড। ইয়াৰ লগতে মই আপোনালোকক এটা কথা কওঁ, মই প্ৰশ্নসমূহৰ এনচাৰটো কোৱাৰ আগতে আপোনালোকে এনচাৰটো নিজে কৰিব চেষ্টা কৰিব। আৰু আপোনালোকে কিমানটা প্ৰশ্নৰ উত্তৰ কৰিব পাৰে সেইটো মোক তলত কমেণ্ট কৰি জনাব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 2। হোৱাট ইজ দ্য ডিষ্টেঞ্চ বিটুইন দ্য ছান এণ্ড দ্য আৰ্থ? সূৰ্য আৰু পৃথিৱীৰ মাজৰ দূৰত্ব কিমান? ইয়াতে 4টা অপশ্যন দিয়া আছে। আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে? ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি, 149 মিলিয়ন কিলোমিটাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 3। হোৱাট ইজ দ্য নেম অফ দ্য প্লেনেট ক্লজেষ্ট টু দ্য ছান? ইয়াত সুধিছে যে সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম কি? ইয়াৰ এনচাৰটো হৈছে অপশ্যন এ, মাৰ্চ, অৰ্থাৎ মংগল গ্ৰহ। মংগল গ্ৰহ নহয়, অপশ্যন চি, মাৰ্কিউৰি, বুধ। সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটো হৈছে বুধ। আৰু এটা কথা আপোনালোকে মনত ৰাখিব যে বুধৰ কোনো উপগ্ৰহ নাই। কেতিয়াবা সুধিব পাৰে যে তলৰ কোনটো গ্ৰহৰ উপগ্ৰহ নাই সুধিব পাৰে। গতিকে এনচাৰ আপোনালোকে মনত ৰাখিব যে বুধৰ কোনো উপগ্ৰহ নাই। নেক্সট কুৱেশ্যন নম্বৰ 4। হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট প্লেনেট ইন দ্য ছ'লাৰ ছিষ্টেম? ইয়াত সুধিছে যে সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি? ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে আপোনালোকে ভাবকচোন। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, জুপিটাৰ, অৰ্থাৎ বৃহস্পতি। বৃহস্পতি গ্ৰহ সকলোতকৈ ডাঙৰ গ্ৰহ। আৰু বৃহস্পতি গ্ৰহৰ আটাইতকৈ ডাঙৰ উপগ্ৰহটো হৈছে জ্ঞানীমেড। সেইটো আপোনালোকে মনত ৰাখিব যে আটাইতকৈ ডাঙৰ উপগ্ৰহটো কি? জ্ঞানীমেড। এইটো আপোনালোকে মনত ৰাখি দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 5। হোৱাট ইজ দ্য নেম অফ দ্য প্লেনেট ডেট ইজ 7th ফ্ৰম দ্য ছান একৰ্ডিং টু দ্য ডিষ্টেঞ্চ? ইয়াত সুধিছে যে দূৰত্ব অনুসৰি সূৰ্যৰ পৰা 7ম স্থানত থকা গ্ৰহটোৰ নাম কি? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, ইউৰেনাছ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6। হুইচ প্লেনেট ইন দ্য ছ'লাৰ ছিষ্টেম ইজ কল্ড দ্য ৰেড প্লেনেট? সৌৰজগতৰ কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয়? ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? মই কৈ দিছোঁ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, মাৰ্চ, অৰ্থাৎ মংগল গ্ৰহ। মংগল গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয়। আৰু আপোনালোকে ইয়াৰ লগতে আৰু এটা কথা মনত ৰাখিব যে মংগল গ্ৰহৰ 2টা উপগ্ৰহ আছে। মংগল গ্ৰহৰ কেইটা উপগ্ৰহ আছে? 2টা উপগ্ৰহ আছে। আৰু সেই দুটাৰ নাম হৈছে ফবছ আৰু ডিমছ। এইটো আপোনালোকে মনত ৰাখি দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7। অন হুইচ ডে দ্য ডিষ্টেঞ্চ বিটুইন দ্য আৰ্থ এণ্ড দ্য ছান উইল বি মেক্সিমাম? কোনটো দিনত পৃথিৱী আৰু সূৰ্যৰ মাজত দূৰত্ব সৰ্বাধিক হয়? ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে আপোনালোকে ভাবি চাওক। মই কৈ দিছোঁ, ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, 21 জুন। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, 21 জুন। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 8। হাউ মেনি কাউণ্ট্ৰিজ ডাজ দ্য ট্ৰপিক অফ কেঞ্চাৰ পাছ থ্ৰু? ইয়াত সুধিছে যে কৰ্কটক্ৰান্তি ৰেখা কিমানখন দেশৰ মাজেৰে পাৰ হৈ গৈছে? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, 17খন দেশ। 17খন দেশৰ মাজেৰে পাৰ হৈ গৈছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9। দ্য ট্ৰপিক অফ কেঞ্চাৰ পাছেছ থ্ৰু হাউ মেনি ষ্টেটছ ইন ইণ্ডিয়া? ইয়াত সুধিছে যে
ভাৰতৰ কিমানখন ৰাজ্যৰ মাজেৰে কৰ্কট ক্ৰান্তি ৰেখা পাৰ হৈ গৈছে ইয়াতে 4টা অপচন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে মই কৈ দিছো আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন চি 8 অৰ্থাৎ 8খন ৰাজ্যৰ মাজেৰে কৰ্কট ক্ৰান্তি ৰেখা পাৰ হৈ গৈছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 10 দ্য কেঞ্চাৰ লাইন passes through which river in Indian tush ইয়াত সুধিছে যে কৰ্কট ক্ৰান্তি ৰেখাডাল ভাৰতৰ কোনখন নদীৰ মাজেৰে দুবাৰ পাৰ হৈ গৈছে ইয়াত 4টা অপচন দিয়া আছে আৰু এই অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে মই কৈ দিছো ইয়াৰ আনসাৰটো হৈছে অপচন চি মাহি অৰ্থাৎ মাহি ৰিভাৰৰ মাজেৰে কৰ্কট ক্ৰান্তি ৰেখাডাল দুবাৰ পাৰ হৈ গৈছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 11 What percentage of India's land is covered by Assam অসমে ভাৰতৰ কিমান শতাংশ মাটি আগুৰি আছে ইয়াত 4টা অপচন দিয়া আছে আৰু এই 4টাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপচন বি 2.39% এটো আপোনালোকে মনত ৰাখি দিব ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 12 What is the name of the smallest river island in the world ইয়াত সুধিছে যে পৃথিৱীৰ ক্ষুদ্ৰতম নদীটোৰ নাম কি এটো একেবাৰে সহজ প্ৰশ্ন হয় আৰু পৰীক্ষাত প্ৰায় আহি থাকে গতিকে ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপচন বি উমানন্দ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 13 Which of the following is not a tributary of Bank River ইয়াত বৰাক ৰিভাৰ ইয়াত সুধিছে যে তলৰ কোনখন বৰাক নৈৰ উপনৈ নহয় ইয়াত 4টা অপচন দিয়া আছে এই 4টাৰ ভিতৰত শুদ্ধ উত্তৰ কি হ'ব পাৰে মই কৈ দিছো ইয়াৰ আনসাৰ হ'ব অপচন ডি ধনহিৰি নদীখন যিখন নৈ ধনহিৰি নৈখন হ'ল ব্ৰহ্মপুত্ৰ নদীৰ এখন উপনৈ বাকি যিখন এই তিনিখন দিয়া আছে জাতিংগা ধলেশ্বৰী সোনাই এইকেইখন হ'ল বৰাক নৈৰ উপনৈ গতিকে আমাক ইয়াত সুধিছে বৰাক নৈৰ উপনৈ কোনখন নহয় গতিকে ধনহিৰিখন বৰাক নৈৰ উপনৈ নহয় আপোনালোকে বৰাক নৈৰ উপনৈসমূহ আৰু ব্ৰহ্মপুত্ৰ নদীৰ উপনৈসমূহ ভালদৰে চাই যাব পৰীক্ষাত কাৰণ কি সুধি দিয়ে ক'বতো নোৱাৰি গতিকে আপোনালোকে ভালদৰে চাই যাব ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 14 উমানন্দ টেম্পল ইজ লোকেটেড অন হুইচ হিল ইয়াত সুধিছে যে উমানন্দ মন্দিৰটো কোনখন পাহাৰত অৱস্থিত ইয়াত 4টা অপচন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে মই কৈ দিছো ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন চি ভস্মাচল হিল ইয়াত আৰু অপচনসমূহত আৰু কি দিয়া আছে যে প্ৰথম অপচন এ দিয়া আছে নীলাচল পাহাৰ আপোনালোকে জানিব লাগিব যে নীলাচল পাহাৰত কি আছে নীলাচল পাহাৰত আছে আমাৰ কামাখ্যা মন্দিৰ এটো একেবাৰে সহজ প্ৰশ্ন কামাখ্যা মন্দিৰ আকৌ চিত্ৰাচল পাহাৰত আছে নৱগ্ৰহ মন্দিৰ এইখিনি আপোনালোকে ভালদৰে মনত ৰাখি দিব ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 15 Which of the following rivers does not originate from the Himalayas ইয়াত সুধিছে নিম্নলিখিত কোনখন নদীৰ উৎপত্তি হিমালয়ৰ পৰা নহয় ইয়াত 4টা অপচন দিয়া আছে আৰু এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন ডি নৰ্মদা নদীৰ উৎপত্তি হিমালয়ৰ পৰা নহয় ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 16 Which of the following states of India does not touch the borders of Pakistan ইয়াত হৈছে তলৰ দিয়া ভাৰতৰ কোনখন ৰাজ্যই পাকিস্তানৰ সীমা স্পৰ্শ নকৰে ইয়াত 4টা অপচন দিয়া আছে আৰু অপচন 4টা হৈছে গুজৰাট পাঞ্জাব উত্তৰাখণ্ড ৰাজস্থান আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন চি উত্তৰাখণ্ড ৰাজ্যই পাকিস্তানৰ সীমা স্পৰ্শ নকৰে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 17 Which of the following rivers is located on the southern side of India ইয়াত সুধিছে যে তলৰ কোনখন নদী ভাৰতৰ দক্ষিণ দিশত অৱস্থিত ইয়াত 4টা অপচন দিয়া আছে আৰু এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন চি কাবেৰী ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 18 Rupsi Airport is located in which district of Assam ইয়াত সুধিছে যে ৰূপসী এয়াৰপৰ্ট অসমৰ কোনখন জিলাত অৱস্থিত ইয়াত 4টা অপচন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ ধুবুৰী ইয়াৰ লগতে আৰু এটা কথা আপোনালোকে মনত ৰাখিব যে অসমৰে আৰু এটা এয়াৰপৰ্টৰ কথা কেতিয়াবা সুধিব পাৰে যে লীলাবাৰী এয়াৰপৰ্ট এতিয়া লীলাবাৰীত থকা এয়াৰপৰ্টটো কোনখন জিলাত অৱস্থিত সেইটো সুধিব পাৰে আৰু সেইটোৰ এনসাৰ হ'ব লখিমপুৰ তাৰমানে লখিমপুৰ জিলাত লীলাবাৰী এয়াৰপৰ্টটো আছে লখিমপুৰ ঠিক আছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 19 Where is Lake Loktak located ইয়াত সুধিছে যে লকটাক হ্ৰদ
ক'ত অৱস্থিত আৰু ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন বি মণিপুৰ ইয়াৰ পিছত নেক্সট কোৱেশ্চন অৰ্থাৎ লাষ্ট কোৱেশ্চন হোৱাট ইজ দ্য নেম অফ দ্য মোষ্ট পপুলাছ কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড টুডে বৰ্তমান পৃথিৱীৰ আটাইতকৈ জনবহুল দেশৰ নাম কি ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন বি ইণ্ডিয়া আজিলৈ এইখিনি আছিল যদিহে আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব ধন্যবাদ জয় অসম